নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ জুন মাহৰ 11 তাৰিখ আৰু জেঠ মাহৰ 27 তাৰিখ দেওবাৰৰ সম্পূৰ্ণ ৰাখিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1430 ভাস্কৰাদ্য আৰু 1945 সপ্তাব্দৰ জেঠ মাহৰ 27 তাৰিখ আৰু জুন মাহৰ 11 তাৰিখ দেওবাৰ। তিথি কৃষ্ণা অষ্টমী হয় নৈক্ষত্য, পূৰ্ব ভাদ্ৰপদ নৈক্ষত্য, যোগ প্ৰীতিযোগকৰণ কৌলভকৰণ। জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 4:34 আৰু সূৰ্য অস্ত হ'ব 6:10। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। মেঘৰাশিলৈ, মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ মানসিক চাপ আজি কিছু পৰিমাণে বৃদ্ধি পাব পাৰে। বিদ্যাত যত্ন লোৱাটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। শৰীৰ সম্পৰ্কীয় কথাত সাৱধান হোৱাটো উচিত। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ যত্ন ৰাখিব লাগিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ মুকলি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিবলৈ চেষ্টা কৰে বা ইচ্ছা কৰে তেনেহ'লে সফলতা লাভ কৰিব পাৰিব। আগৰ কিবা পাবলগীয়া ধন আজি আপোনালোকে পোৱাৰ ক্ষেত্ৰত কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগতকৈ অনুকূল দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো সফলভাৱে পাৰ হ'ব বা ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও আজি দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পুৱাৰ ভাগটো আজি অনুকূল দেখিবলৈ পোৱা যাব পাৰে। ভাতিবেলালৈ সৰু সুৰা সমস্যাৰ বৰ্তিত হ'বলগীয়া হ'ব পাৰে আজি আপোনালোকৰ। আৰ্থিক ক্ষেত্ৰত বিশেষ কষ্ট নাই যদিও ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত লোকচানৰ সংকেত দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুবৰ্গৰ পৰা আজি আপোনালোকে কথা শুনিবলগীয়া হ'ব পাৰে বা দুই এটা তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈও পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব। ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ কিছু হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। ভ্ৰমণ আজি আপোনালোকে নকৰাই উচিত। যদি ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা
দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি চেষ্টা অব্যাহত ৰাখিলে সকলো ক্ষেত্ৰতে সফলতা লাভ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে তৰ্ক বিতৰ্কৰ পৰা অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটো উচিত বা মামলা মোকদ্দমাৰ কাষ নচপাটোৱে আজি আপোনালোকৰ কাৰণে মংগল। কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সিদ্ধি হোৱাৰ ক্ষেত্ৰত বাধা সৃষ্টি হ'ব পাৰে। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে আৰু সেই কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকৰ কোনো আত্মীয়ই সহায় সহযোগিতা কৰিব পাৰে। চাকৰিয়ালসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সত্তৰ পৰাক্ৰম লাহে লাহে বৃদ্ধি পাব যদিও আজি আপোনালোকৰ ইমান চিন্তাৰ কাৰণ নাই বুলি ক'ব পৰা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে বা ঘৰত আজি আপোনালোকৰ বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। আত্মীয়ৰ ফলত আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ লাভ কৰিব আৰু আপোনাৰ কিছু লাভৱান হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ওচৰ চুবুৰীয়াৰ লগত মানসিক সংঘাত যাতে নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। প্ৰেমত মধ্যম দেখিবলৈ পোৱা যায়। বিয়া বাৰু যোগাযোগৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায়। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক কাৰণ পুৰণি গাৰ বিষ বেদনাই আজি আপোনাক অশান্তি কৰি তুলিব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানৰ আজিৰ দিনটোৰ আগ্ৰহ দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমতো আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ভৱামতাৰ সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে পৰাপক্ষত নকৰাটোৱেই মংগল। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি ভবা ধৰণে দিনটো অতিবাহিত কৰিবলৈ সক্ষম হ'ব। ঘৰত চাকৰিৰ সম্ভাৱনা আজি দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ চেষ্টা কৰে বা ইচ্ছা কৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। আগৰ পাবলগীয়া ধন পোৱাৰ সুযোগ লাভ কৰিব আজি আপোনালোকে। চাকৰিয়ালসকলৰ কাৰণে দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু সেই ব্যৱসায়ত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দিনটো। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পাৰিবাৰিক দিশত অশান্তি থাকিব পাৰে। নতুন সম্পদ ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। উপৰুৱা কৰ্তৃপক্ষৰ লগত মত বিৰোধ হোৱাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমতো মত বিৰোধ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ আত্মীয়ৰ লগত বন্ধুবৰ্গৰ কিছু সংঘাত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত কিছু পৰিমাণে উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰখাটো দৰকাৰ।
ভ্ৰমণাদি আপোনালোকে পৰাপক্ষত নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে নামঘৰ, গোঁসাইঘৰ বা মন্দিৰত এগচি চাকি জ্বলাই তাৰপিছত ভ্ৰমণ কৰক, নতুবা ৰাতিপুৱা উঠি সূৰ্য প্ৰণাম কৰাৰ পিছত ভ্ৰমণ কৰাটোৱেই শুভ হ'ব বুলি ক'ব পৰা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু নভবা চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব। নতুনকৈ আজি আপোনালোকে ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰো অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ কৰিবলৈ সক্ষম হ'ব। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত কিছু চিন্তা হৈ পৰিব পাৰে যদিও ইমান ভাবিবলগীয়া কথা নাই বুলি আজি আপোনালোকে ধৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু কিছু কিছু ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো সুসন্মান বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। আৰ্থিক দিশত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। বিদ্যাত জটিলতা কিছু পৰিমাণে কম হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজি অনুকূল হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভবা ধৰণে সিদ্ধি কৰিব পাৰিব। সন্তানৰ কাৰণে আজি আপোনালোকৰ চিন্তা হৈ থাকিব পাৰে বা সন্তানৰ কাৰণে আনৰ পৰা আজি আপোনালোকে কথা শুনিবলগীয়া হ'ব পাৰে। প্ৰেমত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে পাব পাৰে কৰ্মপ্ৰাপ্তি কিছু ক্ষেত্ৰত আজি আপোনালোকৰ বাধা সৃষ্টিও হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে চিন্তাৰ মাজেৰে দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে বা আনৰ পৰা আজি আপোনালোকে ঠগ প্ৰবঞ্চনা খোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ওচৰ চুবুৰীয়া বা পাৰিবাৰিক ক্ষেত্ৰৰ লোকে সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ যদি আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে নকৰাটোৱেই মংগল বা যিকোনো শুভ কাম আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰিব লাগিব কাৰণ আহুকাল সৃষ্টি হ'ব পাৰে আপোনালোকৰ তৎক্ষণাতেই। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত অলপ নজৰ ৰাখিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। অযথা যাতে আজি আপোনালোকৰ খৰচ পাতি বৃদ্ধি নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ কাৰণে আজিৰ দিনটো আপোনালোকৰ খুব শুভ দেখিবলৈ পোৱা যায় আৰু শুভ সুযোগ লাভ কৰিবলৈ আজি আপোনালোকে সক্ষম হ'ব। দেহে কিছু কষ্ট ভোগ কৰিবলগীয়া হ'ব পাৰে, সেইকাৰণে স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। প্ৰাপ্য ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়।
খোৱা বোৱাৰ ক্ষেত্ৰতো অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত আজিৰ দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত অলপ চকু ৰাখিবলৈ চেষ্টা কৰক। ঘৰুৱা পৰিৱেশ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আত্মীয়ৰ পৰা আজি আপোনালোকৰ ঘৰখনত এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ যদি কিবা সম্পদ ক্ৰয় কৰিবলৈ হয় তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকে যিমান চেষ্টা কৰিলেও হৈ উঠাব নোৱাৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো চেষ্টা অব্যাহত ৰাখক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা কথাতে তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু খেলৰ কাৰণে আজি আপোনালোকৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে বা হতাশাৰ মাজেদি দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। সন্তানৰ পৰা আজি ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। বন্ধুবৰ্গৰ পৰা আজি আপোনালোকে কিছু ঠগ প্ৰবঞ্চনা বা কিছু কষ্টৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে বা তৰ্ক বিতৰ্কৰ মাজেৰে আজিৰ দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণেও আজি ইমান বেয়া দেখিবলৈ পোৱা নাযাব। ইয়াৰ পিছত আহিছোঁ আমি তুলাৰাশিলৈ। তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ খৰচৰ ক্ষেত্ৰত সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ ভালে নাযাব পাৰে, সেইকাৰণে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি বিশেষ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰক। প্ৰেমত নতুন সমস্যাই দেখা দিব পাৰে। আজি আপোনালোকৰ যিকোনো শুভ কাম ঘৰত আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত অলপ চকু ৰাখিব লাগিব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আত্মীয়ৰ পৰা আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু অচিনাকি ব্যক্তিয়ে আজি আপোনাক ক্ষতিসাধন কৰিবলৈ চেষ্টা কৰিব পাৰে। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। আজি আপোনালোকৰ ঘৰৰ পৰাই হওক বা হাতৰ পৰাই হওক কিবা মূল্যৱান সম্পদ হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু কিছু কিছু ক্ষেত্ৰত আজি আপোনালোকে ব্যস্ততাৰ মাজতো সোমাই পৰিবলগীয়া হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি বিয়া বাৰুৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব বিচাৰে তেনেহ'লে সুন্দৰভাৱে চাব পাৰিব। দাম্পত্য জীৱনত মত বিৰোধ দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো সফলভাৱে পাৰ হ'ব। সন্তানৰ কাৰণে যাতে অযথা অৰ্থ ব্যয় নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি অনুকূল হিচাপে পাৰ হ'ব দিনটো। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোকে জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে অলপ সতৰ্কতাৰ অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত আয় পথ মুকলি হ'ব। ঘৰুৱা দিশতো আজি আপোনালোকৰ শুভ বুলি ক'ব পৰা যায়। বন্ধুৰ পৰা অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। দাম্পত্যত শুভ হিচাপে আজি আপোনালোকৰ দিনটোৰ পাৰ হ'ব।
কর্মসূত্রে ভ্রমণৰ যোগ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটো শুভ হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ কিছু বাধাগ্ৰস্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোকে নতুনকৈ জড়িত হ'ব বিচাৰে, তেনেহ'লে আজি আপোনালোকে জড়িত নোহোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। যদি জড়িত হ'বলগীয়া হয়, তেনেহ'লে অলপ সাৱধানতা অৱলম্বন কৰিব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান হানি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ ওপৰত পৰিব পাৰে কিছু দায়িত্ব। নতুনকৈ যদি যান বাহন ঘৰত ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে মধ্যম হিচাপে পাৰ হ'ব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হ'ব। লগতে আয় মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি হ'ব। নতুনকৈ যদি সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে, তেনেহ'লেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব। আত্মীয়ৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। ঘৰুৱা পৰিৱেশ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। শিল্পী সংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত কিছু বাধা আহি পৰিব পাৰে। অংশীদাৰী কামত মিশ্ৰিত ফল লাভ দেখিবলৈ পোৱা যাব। বিবাহৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো শুভ হিচাপে পাৰ হ'ব। ভ্ৰমণত অৰ্থহানি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱাহে দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ এলাহ ভাৱটো আজি বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোত মিশ্ৰিত ফল দেখিবলৈ পোৱা যাব। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো শুভ হিচাপে পাৰ হ'ব। কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে আৰু ঘৰত বিবাহৰ প্ৰস্তাৱ পঠাব পাৰে। ঘৰুৱা পৰিৱেশ অনুকূল হিচাপে পাৰ হ'ব। আত্মীয়ৰ ফলত আজি আপোনালোকৰ কিছু চিন্তা হৈ পৰিব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। নতুনকৈ যদি ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে, তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। ঘৰত যদি মাংগলিক অনুষ্ঠানো অনুষ্ঠিত কৰিব বিচাৰে, তেনেহ'লেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব আৰু লগতে ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হ'ব বিচাৰে, তেনেহ'লেও অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি আজি আপোনালোকে কিবা শুভ বস্তু ক্ৰয় কৰিবলৈ বিচাৰে, তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু লগতে আজি আপোনালোকে ঘৰুৱা পৰিৱেশতো সময় অতিবাহিত কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। শিল্পী সংস্কৃতিৰ লগত জড়িত বা চিত্ৰশিল্পী সাহিত্যিকসকলৰ সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে আজি দিনটো। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰতে আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু হঠাৎ লোৱা সিদ্ধান্তই আজি আপোনাক উপকৃত কৰিব পাৰে।
ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ওচৰ চুবুৰীয়াৰ লগত কিবা কথাতে আহুকাল সৃষ্টি হ'ব পাৰে। আজি আপোনালোকৰ খঙৰ মাত্ৰা বৃদ্ধি পাব পাৰে, খঙক দমাই ৰাখিবলৈ চেষ্টা কৰক, নহ'লে আজি আপোনালোকৰ নিজৰে বিপদ সাধন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰত আৰ্থিক লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা দেখিবলৈ পোৱা যাব পাৰে, সেইকাৰণে অলপ সাৱধানতা আপোনালোকে অৱলম্বন কৰক। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায়। বিদ্যাত শুভ হিচাপে পাৰ্হব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰহোৱা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ হ'ব, বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা তৰ্ক বিতৰ্কৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। কিন্তু কৰ্মক্ষেত্ৰত আজি আপোনালোকে কিছু লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব, লগতে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। প্ৰেমত আজি আপোনালোকে হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে বা হতাশাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো ইমান ভাল নহ'ব পাৰে। স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দ্ৰব্য লাভ দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত কিবা কথাতে আহুকাল সৃষ্টি আজি আপোনালোকৰ হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কিছু অনুচিত প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা সৃষ্টি হ'ব পাৰে, যদিও ভাটিবেলালৈ লাহে লাহে সেই বাধা আঁতৰ হৈ পৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি বা ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোকে জড়িত হ'ব বিচাৰে, তেনেহ'লেও অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে কৰিব পাৰিব আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত ফল দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব, যদিও লেনদেনৰ ক্ষেত্ৰত বিশেষ ধৰণে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ কিছু চঞ্চল দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ আগতকৈ উন্নত ফল দেখিবলৈ পাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে আজি কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে দিনটো। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যয়ৰ বাবে কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। নতুন কৰ্মত ব্যস্ততা বৃদ্ধি হ'ব পাৰে। অংশীদাৰী ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো শুভফল প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত অশান্তিৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায়। সন্তানৰ পৰা আজি আপোনালোকে কিছু আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত কিছু কথাত চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে আজি আপোনালোকৰ। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব, বিশেষকৈ ভ্ৰমণ কৰিলে আজি আপোনালোকে অলপ চাই বুজি ভ্ৰমণ কৰাটো দৰকাৰ হৈ পৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো সফলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোকে নতুনকৈ জড়িত হ'ব বিচাৰে, তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পাৰি। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ আজি আপোনালোকৰ
পৰিব পাৰে প্ৰশাসনিক বিষয়াসকলৰ আজি স্থান পৰিৱৰ্তন ঘটিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মানসিক চাপ কিছু পৰিমাণে বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো মংগল আত্মীয়ৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰু ক্ষেত্ৰত দিনটোৰ কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে যদিও ইমান ভাবিবলগীয়া কথা নাই যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো শুভফল প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যায় নতুনকৈ যদি সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে কৰিব পাৰিব ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে ৰাতিপুৱা 7:00 বজাৰ পৰা 12:10 মিনিটৰ ভিতৰৰ সময়ছোৱা নিৰ্বাচন কৰি লোৱাটো উচিত ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব 70 পৰাক্ৰম হ্ৰাস পাব যদিও ইমান আজি আপোনালোক নিশ্চিত নহ'ব নতুনকৈ আজি আপোনালোকে মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও কিছু ক্ষেত্ৰত বিবাদৰ মাজতো সোমাই পৰিবলগীয়া হ'ব পাৰে নতুনকৈ যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি সুন্দৰভাৱে লাভৱান হ'ব মাতৃৰ শৰীৰৰ সম্পৰ্কে সচেতন থকাটো দৰকাৰ শিক্ষক উকিল আদিসকলৰ কাৰণে আজি দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব ভ্ৰমণত সাৱধানতা অৱলম্বন কৰিব লাগিব প্ৰেমত শুভ সংযোগ দেখিবলৈ পোৱা যায় বা সন্মুখৰ ফালৰ পৰা আজি আপোনালোকৰ প্ৰেমৰ প্ৰস্তাৱ আহিব পাৰে খেল ধেমালি কৰা লোকসকলৰ কিছু মনটো খেলি মেলি হৈ পৰিব পাৰে ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব নতুনকৈ যদি যান বাহন ঘৰত ক্ৰয় কৰিবলৈ চেষ্টা কৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব সন্তানৰ কাৰণে আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে নতুনকৈ ঘৰত যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে শুভফল প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব বন্ধুবৰ্গৰ লগত থাকোঁতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিব লাগে বা কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক কিছু ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে দাম্পত্য জীৱনত দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় গাখীৰ ব্যৱসায়ীসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু অৰ্থপ্ৰাপ্তিৰো সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে আগৰ পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'বলগীয়া হ'ব পাৰে আজি আপোনালোকৰ 70 পৰাক্ৰম লাহে লাহে কম হ'ব আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক কাৰণ দুইজনৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে ঘৰুৱা পৰিৱেশ আজি আপোনালোকৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায় ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব পাৰে শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে সিদ্ধি কৰিবলৈ সক্ষম হ'ব